নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, স্বাগতম জনাইছোঁ তোমালোকক মোৰ এই নতুন বিদ্যালয়। আজি তোমালোকৰ সন্মুখত লৈ আহিছোঁ অসম জাতীয় বিদ্যালয় আৰ্হিৰ ক্লাছ 8ৰ অনুৰণী 2Cৰ 8 নম্বৰ, 9 নম্বৰ আৰু 10 নম্বৰৰ গণিত কেইটা লৈ আহিছোঁ। ঠিক আছে, চ' কোনো ধৰণৰ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা কণ্টিনিউৱাছ চাই থাকা। চ' প্ৰথমতে আমি কি কৰিম, 8ৰ গণিত কেইটা কৰিম। ঠিক আছে, 8 নম্বৰটোত দিয়া আছে মান নিৰ্ণয় কৰা। ঠিক আছে, 8ৰ 1 নম্বৰটো আছে 55/21 হৰণ -33/14। ঠিক আছে, এতিয়া চোৱা কি কৰিম, 55/21 হৰণটো ওলোটাই যদি কি কৰোঁ, পূৰণ দিব পাৰোঁ। হৰণটো ওলোটাই পূৰণ দিব পাৰোঁ। হৰণটো ওলোটাই যেতিয়া পূৰণ কৰিম, তেতিয়া ইয়াৰ পিছৰ সংখ্যাটো কি হ'ব, সংখ্যাটো ওলটি যাব, পিছত থকা সংখ্যাটো ওলটি যাব। এতিয়া -33/14 আছে, চ' কি হ'ব, 14 কিমান হ'ব, 33 হ'ব। মাইনাছটো তলত ওপৰত ৰাখিছোঁ, তলত দিছোঁ, একেই কথা হ'ব। ঠিক আছে, একেই কথা হ'ব, চ' ওপৰতে ৰাখি দিছোঁ। এতিয়া চোৱা, ইয়াতে কিমান আছে, 55, ইয়াতে আছে 33। ঠিক আছে, এতিয়া 11ৰে যদি কাটো 33 কেইবাৰ যাব, 3 বাৰ। 11ৰে যদি কাটো 55 কেইবাৰ যাব, 5 বাৰ যাব। ঠিক আছে, এতিয়া চোৱা কি হ'ব, আকৌ 7ৰে যদি 21ক কাটো কেইবাৰ যাব, 3 বাৰ। 7ৰে 14ক কাটিলে কেইবাৰ যাব, 2 বাৰ যাব। ঠিক আছে, 2 বাৰ কাটিব পাৰোঁ। ঠিক আছে, এতিয়া চোৱা ওপৰত কি থাকিব, 5 × 2 মানে কিমান, 10, আৰু এটা মাইনাছ আছিল, মাইনাছ 3 3 গুণ কিমান, 9, তলত হ'ব কিমান, 9 হ'ব। ঠিক আছে, চ' 10/9 এইটোৱে হ'ব কি, ইয়াৰ এনচাৰ। ঠিক আছে, আশা কৰিছোঁ বুজি পাইছা। চ' এতিয়া আমি কি কৰিম, এতিয়া আমি 2 নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। 2 নম্বৰটোত কি আছে, -125/108 হৰণ -100/54। ঠিক আছে, -125/108 হৰণটো ওলোটাই কি দিম, পূৰণ দিম। ঠিক আছে, পূৰণ দিলে কি হ'ব, ইফালে ওলটি যাব, মাইনাছটো ইয়াতে ৰাখিছোঁ, ওপৰতে ৰাখিছোঁ, 54 কিমান হ'ব, 100 হ'ব, 100। ঠিক আছে, এতিয়া চোৱা, এতিয়া যদি আমি 5ৰে কাটো কিমান বাৰ যাব, 100ৰ ভিতৰত কিমান যাব, 20 বাৰ। 5ৰে কাটিলে কিমান যাব, 125ৰ ভিতৰত কিমান যাব, 25 বাৰ যাব। ঠিক আছে, 25 বাৰ যাব। এতিয়া আকৌ কিহেৰে কাটিব পাৰোঁ, 2ৰে কাটিলে যাব 100, 4ক যাব 108ক যাব কেইবাৰ, 54 বাৰ যাব। ঠিক আছে, আৰু এইটোক যাব কিমান বাৰ, 27 বাৰ, 27 বাৰ যাব। ঠিক আছে, আকৌ 27ৰে যদি এইটোক কাটো 1 বাৰ, 27ৰে এইটো যাব 2 বাৰ। ঠিক আছে, চ' ওপৰত কিমান থাকিব, 1 থাকিব। এতিয়া চোৱা, ইয়াত কিমান আছিল, -25 ইনটু ইয়াত কিমান থাকিল, -1 থাকিল। ঠিক আছে, তলত কি থাকিব, ইয়াতে থাকিব 2 ইনটু ইয়াতে থাকিব কিমান, 20। ঠিক আছে, 20 থাকিব। আকৌ 5ৰে কাটিব পাৰোঁ, 5ৰে কাটিলে কিমান বাৰ, 5 বাৰ। 5ৰে কাটিলে 4 বাৰ হয়। এতিয়া ওপৰত কি, -5 ইনটু -1 মানে কিমান হ'ব, 5 হ'ব। তলত 2 ইনটু 4 মানে কিমান হ'ব, 8 হ'ব। চ' 5/8 হ'ব ইয়াৰ এনচাৰ। ঠিক আছে, আশা কৰিছোঁ বুজি পাইছা। এতিয়া আমি কি কৰিম, 8ৰ 3 নম্বৰ গণিতলৈ। এতিয়া আমি 8ৰ 3 নম্বৰ গণিতলৈ আগবাঢ়িছোঁ। 3 নম্বৰটোত আছে 65/72 আছে। অ'কে, হৰণ আছে, হৰণটো ওলোটাই কি দিম, পূৰণ দিম। পূৰণ দিলে পিছৰ সংখ্যাটো কি হ'ব, ওলটি যাব। 81টো ওপৰত হ'ব, 26টো তলত হ'ব। ঠিক আছে, তলত হ'ব। এতিয়া 9ৰে যদি কাটো, 9ৰে 81ক কেইবাৰ যাব, 9 বাৰ, আৰু 9ৰে 72ক যাব কেইবাৰ, 8 বাৰ। ঠিক আছে, 8 বাৰ। আকৌ 13ৰে 65ক যাব কেইবাৰ, 5 বাৰ, আৰু 13ৰে 26ক যাব কেইবাৰ, 2 বাৰ। ঠিক আছে, 2 বাৰ যাব। চ' ওপৰত হ'ব কিমান, 5 × 9, তলত হ'ব কিমান, 8 × 2, গতিকে কিমান হ'ব, 5 9 কিমান, 45, তলত কিমান হ'ব, 8 2 16। চ' 45/16 এইটো হ'ব ইয়াৰ এনচাৰ। ঠিক আছে, আশা কৰিছোঁ বুজি পাইছা। এতিয়া আমি 8ৰ 4 নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। ঠিক আছে, 8ৰ 4 নম্বৰটো আছে -117/98 হৰণ 78/154। ঠিক আছে, এতিয়া চোৱা, -117/98 হৰণটো ওলোটাই পূৰণ কৰি দিম। পূৰণ কৰি দিলে ইফালে কি হ'ব, 154/78 হৈ যাব। ঠিক আছে, 154/78 হৈ যাব। ঠিক আছে, এতিয়া চোৱা কি হ'ব, এতিয়া চোৱা 98ক যদি 2ৰে কাটো কিমান বাৰ যাব, 4, আৰু 18ৰ ভিতৰত কেইবাৰ, 18ৰ ভিতৰত 9 বাৰ, 2। ঠিক আছে, 49। আকৌ 154ক যদি কাটো 2ৰে কেইবাৰ, 7 বাৰ, বাকী থাকিব 1, 4 14ৰ ভিতৰত 2, 7 বাৰ। ঠিক আছে, 77। আকৌ ইয়াতে কিমান পাইছোঁ, 78। ঠিক আছে, 78ক 3ৰে যদি কাটো কেইবাৰ যাব, 7ৰ ভিতৰত যাব 2 বাৰ, আৰু 18ৰ ভিতৰত যাব কেইবাৰ, 6, 26 হ'ল। আকৌ 11ৰ ভিতৰত যাব 3ৰে 3 বাৰ,
বাকী থাকিব 2 2 7 কিমান 27ৰ ভিতৰত 3 9 গুণ 27 ঠিক আছে সো ইয়াতে কি পাম ইয়াতে পাম -39 into 77 তলত পাম 49 into 26 ঠিক আছে আকৌ 7 49 এর ভিতৰত কিবার যায় 7 বার 7 77 এর ভিতৰত কিবার যায় 11 বার যায় ঠিক আছে আকৌ 26 এর ভিতৰত 13 কিবার যাব 13 দুই বার যাব আৰু 13 যাব 3 বার 3 13 গুণ কিমান 39 ঠিক আছে সো ওপৰত পাম কিমান সো ওপৰত পাম 3 into -3 into কি হ'ব 11 হ'ব তলত হ'ব 7 into 2 ঠিক আছে 7 into 2 এতিয়া -33 তলত হ'ব 14 ঠিক আছে এইটো হ'ব কি आंसर ঠিক আছে আশা কৰিছো বুজি পাইছা এতিয়া আমি কি কৰিম 2C ৰ 9 নম্বৰ কোৱেশ্চনটো লৈ আগবাঢ়িম ঠিক আছে ছাত্ৰছাত্ৰীসকল 9 নম্বৰ কোৱেশ্চনটো দি আছে যে দুটা সংখ্যাৰ পূৰণফল -102/95 ইয়াৰ এটা 136/57 হলে আনটো কিমান ঠিক আছে এইটো কি কৰিম আমি এইটো সমাধান কৰিম চোৱা ঠিক আছে ধৰা হল সংখ্যাটো বা আনটো সংখ্যা সমান x ধৰা হল আনটো সংখ্যা সমান কি হ'ব আনটো সংখ্যা সমান x ঠিক আছে এতিয়া কি কৈছে দুটা সংখ্যাৰ পূৰণফল according to question প্ৰশ্ন মতে ঠিক আছে দুটা সংখ্যাৰ পূৰণফল কিমান সো ইয়াৰে এটা কিমান 136/57 পূৰণ আৰু এটা কি x ঠিক আছে পূৰণফল সমান কিমান হ'ব -102/95 ঠিক আছে এতিয়া চোৱা কি হ'ব x টো বাফাৰে ৰাখি দিলো হিফালে গৈ 136/57 কি হ'ব হৰণ হ'ব লাগিব হিফালে পূৰণ হৈছে সো হিফালে গৈ কি হ'ব হৰণ হ'ব -102/95 হৰণ কি 136/57 ঠিক আছে 136/57 এতিয়া চোৱা কি হ'ব x = -102/95 হৰণ তলুটাই কি কৰিম পূৰণ দিম ঠিক আছে পূৰণ দিলে কি হ'ব 57/136 হ'ব 57/136 ঠিক আছে এতিয়া চোৱা কি হ'ব আমি যদি 3 ৰে কাটো 3 ৰে কাটিলে কেবাৰ যাব 3 ৰে কাটিলে 57 ৰ ভিতৰত যাব কিন্তু 95 ৰ ভিতৰত নাযায় ঠিক আছে 95 ৰ ভিতৰত নাযায় এতিয়া 102 ক যদি 2 ৰে কাটো কিমান বাৰ যাব 51 আৰু 136 ক যদি 2 ৰে কাটো কেবাৰ যাব 6 2 গুণ 12 বাকি থাকিব 1 ষোল্ল ভিতৰত 8 বাৰ ঠিক আছে 8 বাৰ আকৌ 95 ক আৰু 57 ক কাটিব লাগে সো 19 ৰে যদি কাটো কেবাৰ যাব 3 বাৰ 3 19 গুণ কিমান 57 আৰু 95 ক কেবাৰ 5 বাৰ 5 19 গুণ 95 সো ইফালে কি থাকিব x = কিমান হ'ব ওপৰত থাকিব -51 into 3 ওপৰত থাকিব 5 into 68 ঠিক আছে 5 into 68 ঠিক আছে এতিয়া চোৱা কিমান হ'ব x = 3 into 1 মানে কিমান 3 into 5 মানে কিমান 15 মাইনাস এ মাইনাস 5 into 8 মানে কিমান 40 ৰ 0 7 ৰ 4 5 6 গুণ 30 7 ৰ 4 কিমান 3 4 ঠিক আছে 3 4 সো কিমান হল 1 -153/340 ঠিক আছে সো x ৰ মানটো কিমান পালো ইমান পালো এতেকে আনটো সংখ্যা হ'ব আনটো সংখ্যা হ'ব সমান -153/340 ঠিক আছে 340 এইখিনি হ'ব आंसर ঠিক আছে আশা কৰিছো বুজি পাইছা ঠিক আছে এতিয়া আমি কি কৰিম 10 নম্বৰ গণিতলৈ আগবাঢ়িম ঠিক আছে ছাত্ৰছাত্ৰীসকল 2C সো 13 ৰে কাটিলে তো কিবাৰ যাব 91 ক 13 ৰে যাব 7 বাৰ আৰু 52 ক যাব কেবাৰ 52 ক যাব 4 বাৰ ঠিক আছে সো ওপৰত কি থাকিব 10 into -10 আছে -10 into 4 তলত কিমান আছে 7 into 6 ঠিক আছে আকৌ 2 ৰে কাটিলে কেবাৰ 2 ৰে কাটিলে 2 বাৰ 3 বাৰ ঠিক আছে সো x = কিমান পাম -10 into 2 মানে কিমান -20 তলত কিমান 7 3 গুণ 21 সো -20/21 এতেকে পূৰণ কৰিবলগীয়া সংখ্যাটো হ'ব
এতেকে পূৰণ কৰিবলগীয়া সংখ্যাটো হ'ল সমান কিমান -20/21 ঠিক আছে -20/21 সো এইখিনি আছিল কি আনসাৰ সো ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ বুজি পাইছা তিনিটা কোৱেশ্চন বুজি পাইছা আশা কৰিছোঁ 8 9 আৰু 10 গোটেইকেইটা কোৱেশ্চন আনসাৰ বুজি পাইছা সো তোমালোকৰ কাৰণে আজি এইখিনি আছিল সো আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু